2015 চনৰ বা 2016 চনলৈকে কংগ্ৰেছৰ 3 বাৰকৈ শাসন আছিল। ৰাইজে কিবা কাৰণত আমাৰ ওপৰত নাৰাজ হৈছিল, আমাক সেই গতিকে শাসনৰ পৰা আঁতৰাই দিছে। এতিয়া বিজেপি দলে এনেকুৱা কি ভাল কাম কৰিছে যে তেওঁলোকক বাৰে প্ৰতি ভোট দি থাকিব লাগে? এইটো আপোনালোকৰ যোগেৰে মোৰ ৰাইজৰ প্ৰতি প্ৰশ্ন, আৰু গণতন্ত্ৰৰ ৰাইজেই ৰজা। সেইটোকে এইবাৰ এটা বিজেপি দলৰ পৰিৱৰ্তে কংগ্ৰেছ দলক সুযোগ দিয়ক। আমাৰ নেতা ৰাহুল গান্ধী ডাঙৰীয়াই মহিলাসকলৰ বাবে গেৰাণ্টি দিছে, ন্যায় গেৰাণ্টি, যুৱকৰ বাবে গেৰাণ্টি দিছে, শ্ৰমিকসকলৰ বাবে গেৰাণ্টি দিছে। মুঠ 25টা গেৰাণ্টি দিয়া হৈছে, সেই গেৰাণ্টিসমূহ আমি পালন কৰিম, এয়া কংগ্ৰেছৰ প্ৰতিশ্ৰুতি। কাৰণ ইয়াৰ পূৰ্বে দেশত যিমানবিলাক যুগান্তকাৰী আইন হৈছে, এই গোটেইবিলাক আইন কিন্তু কংগ্ৰেছ দলে আনিছে। খাদ্যৰ অধিকাৰ আইন, স্বাস্থ্যৰ অধিকাৰ আইন, আপোনাৰ শিক্ষাৰ অধিকাৰ আইনকে কওক, তথ্য যোগাৰ অধিকাৰকে আইনকে কওক, গোটেই ভাল ভাল কামখিনি কিন্তু কংগ্ৰেছৰ হৈছিল, কংগ্ৰেছৰ প্ৰচাৰ কম। এতিয়া বিজেপি দলে ইমান প্ৰচাৰ কৰে, বাতৰি কাকত হওক বা বিভিন্ন বিজ্ঞাপনৰ যোগেদি, এই বিজ্ঞাপনসমূহৰ যোগেদি তেখেতসকলে নকৰা কামটোকো কৰা নিচিনা দেখাব বিচাৰে। সেই গতিকে ৰাইজে বাস্তৱ অধ্যয়ন কৰক, বাস্তৱত কি হৈ আছে চোৱক, আৰু অকল ৰাস্তা ঘাট পদূলি মানে মুখ্য পথকেইটা উন্নয়ন হ'লেই নহয়, গাঁৱৰ পথৰ যি দুৰৱস্থা, এই বা বিভিন্ন সময়ত গ্ৰামাঞ্চলৰ সাংবাদিকসকলে সেয়া প্ৰকাশ কৰি থাকে। সেই গতিকে এনৰেগাৰ যোগেদি আগতে সেই কামবিলাক হৈছিল, এনৰেগাৰ পুঁজি আবণ্টন কমি গৈছে, যোৱা বছৰতকৈ এইবাৰ 100 দিন কাম পোৱা মানুহৰ সংখ্যা কমি গৈছে। 80 কোটি জনতাক যদি 5 কিলোকৈ চাউল দি খুৱাই থাকিব লগা হয়, তেতিয়াহ'লে সেই লোকসকলৰ অৰ্থনৈতিক কিমান উন্নতি হৈছে সেয়া চাবলগীয়া। দেশৰ মাত্ৰ খুব সীমিত সংখ্যক পুঁজিপতিৰ হাতত দেশৰ আটাইতকৈ বেছি অৰ্থ সম্পদ গোট খাইছে, সাধাৰণ শ্ৰমিকৰ আজি ভাল ধৰণে জীয়াই থকাৰ অধিকাৰ নাইকিয়া হৈ গৈছে। এই গোটেইবিলাক কথা মুকলি হোৱা উচিত। অকল আমি ধৰ্ম জাতিৰ নামত ৰাজনীতি নকৰি উন্নয়নৰ ৰাজনীতিৰ বাবে আমি বিজেপি দলক আহ্বান জনাইছোঁ।